নমস্কাৰ মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে জ্ঞান জ্যোতিৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ বহুত বহুত স্বাগতম জনাইছোঁ বন্ধুসকল লৈ আছোঁ আপোনালোকৰ মাজলৈ বহুতেই বেছি গুৰুত্বপূৰ্ণ এটা ভিডিঅ' অৰ্থাৎ এই ভিডিঅ'টোত আজি আমি আলোচনা কৰিম বিগত বৰ্ষত হৈ যোৱা অসম পুলিচৰ এখন প্ৰশ্নকাকত সম্পৰ্কে এই প্ৰশ্নকাকতখনত যিমানবোৰ প্ৰশ্ন আছে আটাইবোৰ প্ৰশ্ন আমি ল'বলৈ চেষ্টা কৰিম কিন্তু প্ৰথম অৱস্থাত যিখিনি গণিতৰ প্ৰশ্ন আছে আটাইবোৰ গণিতৰ প্ৰশ্ন ল'বলৈ চেষ্টা কৰিম যিহেতু গণিতৰ ওপৰতে মই আপোনালোকক ভিডিঅ' দি আছোঁ গণিত আৰু ৰিজনিংখিনি প্ৰথমে আমি ইয়াৰ প্ৰশ্ন আগতৰ কৰিবলৈ চেষ্টা কৰিম আপোনালোকক মই খুব সহজভাৱে খুব সুন্দৰভাৱে বুজাই দিবলৈ চেষ্টা কৰিম লগতে মই আপোনালোকক যিমান পাৰোঁ সিমান শ্বৰ্ট ট্ৰিক্স দিবলৈ চেষ্টা কৰিম কিয়নো গণিতবোৰ যেতিয়া আপোনালোকে সমাধান কৰিব তেতিয়া যদি আপোনালোকে শ্বৰ্ট ট্ৰিক্স জানে তেতিয়াহ'লে খুব কম সময়ৰ ভিতৰতে প্ৰশ্নবোৰ সমাধান কৰিব পাৰিব সেয়েহে মই আপোনালোকক খুব সুন্দৰ সুন্দৰ কেইটামান শ্বৰ্ট ট্ৰিক্স দেখুৱাই দিম এইখন প্ৰশ্নকাতত মই দুটা বা তিনিটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক মই কৰি দেখুৱাম সম্পূৰ্ণকৈ কিয়নো এটা ভিডিঅ'ৰ জৰিয়তে এখন প্ৰশ্নকাতত আপোনালোকক কৰি দিয়া সম্ভৱ নহয় গতিকে বন্ধুসকল চাওক প্ৰথমটো গণিতৰ প্ৰশ্নৰে আহিছোঁ আৰু প্ৰথমটো গণিতৰ প্ৰশ্ন ইয়াত এনেকৈ দিছে যে এ বি চি কেন্দ্ৰ কৰি তিনিটা বৃত্ত এনেদৰে অংকন কৰা হৈছে যাতে তিনিওটা বৃত্তই বাহিৰৰ পৰা ইটোৱে সিটোক স্পৰ্শ কৰিছে এ বি চি ত্ৰিভুষ্টৰ বাহুডিক্ৰমে আমাক কৈছে চাৰি চেণ্টিমিটাৰ ছয় চেণ্টিমিটাৰ আৰু আঠ চেণ্টিমিটাৰ গতিকে বৃত্তকেইটাৰ যিবোৰ ব্যাসাৰ্ধ আছে ব্যাসাৰ্ধ যোগফল কিমান হ'ব আমাক সেইটো সুধিছে গতিকে বন্ধুসকল বহুতেই বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন হয়তো এইবাৰো অসম পুলিচ পৰীক্ষাত আহিব পাৰে গতিকে বন্ধুসকল আপোনালোকে সকলোৱে ভিডিঅ'টো প্ৰথমেই লাইক কৰি ল'ব যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে বন্ধুসকল আহক আৰম্ভ কৰোঁ আমি এই প্ৰশ্নৰ উত্তৰ বন্ধুসকল চাওক নিশ্চয় আপোনালোকে বুজি পাইছিলে প্ৰশ্নটোত কি কৈছিলে প্ৰশ্নটোত কৈছিলে যে আমাৰ এ বি ধৰি লওক আমাৰ এনেকে ধৰি লৈছোঁ যে এ বি আৰু চি এই তিনিটাক কেন্দ্ৰ কৰি কিনে তিনিটা বৃত্ত অংকন কৰিছে হয়নে মানে প্ৰশ্নটোত আমাক কৈ দিছিলে যে এ বিন্দুক কেন্দ্ৰ কৰি এটা বৃত্ত আঁকিছে বিন্দুক কেন্দ্ৰ কৰি এটা বৃত্ত আঁকিছে আৰু চি বিন্দুক কেন্দ্ৰ কৰি এটা বৃত্ত আঁকিছে আৰু তিনিওটা বৃত্তই ইটোৱে সিটোক বাহিৰৰ পৰা স্পৰ্শ কৰিছে হয়নে আপোনালোকে চাওক যে এই বৃত্তটোৱে এইটোক স্পৰ্শ কৰিছে এইটোকো স্পৰ্শ কৰিছে মানে আটাইকেইটা বৃত্তই এটাই আনটোক স্পৰ্শ কৰিছে বাহিৰৰ পৰা হয়নে এতিয়া চাওক এই যিটো এ বি আৰু চি পালো আমি এই এ বি চিৰ পৰা এটা ত্ৰিভুজ উৎপন্ন হৈছে আপোনালোকে চাওক মই আপোনালোকক দেখুৱাই দিছো যে এ বি চিৰ পৰা কি হৈছে এটা ত্ৰিভুজ উৎপন্ন হৈছে হয়নে নিশ্চয় আপোনালোকে দেখিছে যে এই ত্ৰিভুজটো উৎপন্ন হৈছে আৰু এই ত্ৰিভুজটোৰ যিবোৰ বাহু বাহুৰ মানবোৰ আমাক দিছে কেনেকৈ দিছে ইয়াৰ যিডাল এ বি বাহু এই এ বি বাহুদালৰ মান আমাক কিমান দিছে এ বি বাহুদালৰ মান দিছে আমাক চাৰি চেণ্টিমিটাৰ তাৰপিছত এই যিডাল বি চি বাহু এই বাহুদালৰ মান দিছে আমাক ছয় চেণ্টিমিটাৰ হয়নে আৰু যিডাল এ চি বাহু এই এ চি বাহুডালৰ আমাক মান কিমান দিছে আঠ চেণ্টিমিটাৰ দিছে হয়নে চাৰি চেন্টিমিটাৰ এডাল বাহু ছয় চেন্টিমিটাৰ এডাল বাহু আৰু আঠ চেন্টিমিটাৰ আন এডাল বাহু এতিয়া আমাক প্ৰশ্ন কৰিছে এই যি বি বিন্দুৰ পৰা যিটো ব্যাসাৰ্ধ গৈছে তাৰপিছত এ বিন্দুৰ পৰাও যিটো ব্যাসাৰ্ধ আহিছে মানে এই বৃত্তটোৰ আৰু চি বিন্দুৰ পৰা যিটো আহিছে এই তিনিটা বৃত্তৰ যি ব্যাসাৰ্ধ আছে ব্যাসাৰ্ধবোৰৰ যোগফল কিমান মানে এই ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব আৰু এই চিৰ পৰা ইয়ালৈকে কিমান হ'ব এইখিনি তিনিওটাৰে যোগ কৰাৰ পিছত আমি যোগফল কিমান পাম সেইটো আমাক উলিয়াব দিছে প্ৰথম অৱস্থাত বন্ধুসকল মই আপোনালোকক এইটো ট্ৰেডিশ্যনেল যিটো নিয়ম ট্ৰেডিশ্যনেল নিয়মতে কৰি দেখুৱাবলৈ চেষ্টা কৰিম অকণমান সময় বেছি যাব আপোনালোকে ধৈৰ্য সহকাৰে চাই থাকিব কিয়নো ট্ৰেডিশ্যনেল নিয়মটো জনাও আমাৰ বাবে বহুত বেছি প্ৰয়োজন কিয়নো সেই নিয়মটো যিহেতু গুৰুত্বপূৰ্ণ নিয়ম হয় তাৰ পিছত মই আপোনালোকক শ্বৰ্ট ট্ৰিক্স দেখুৱাই দিম মাত্ৰ দহ ছেকেণ্ডতে এই প্ৰশ্নটো আপোনালোকে সমাধান কৰিব পাৰিব এইটো মই আপোনালোকক পিছত দেখুৱাম প্ৰথমে আপোনালোকে ট্ৰেডিচনেল মেথডটো চাই লওক যে প্ৰশ্নমতে আমাক কি কৈছে সেইখিনি আপোনালোকে জানি যাওক যে কি কৈছে ইয়াৰ যিডাল এ চি বাহুৰ মান এ চি বাহুৰ মান কিমান বুলি কৈছে আঠ চেণ্টিমিটাৰ গতিকে আপোনালোকে এটা বস্তু লক্ষ্য কৰক এ বাহুৰ পৰা কেইডাল বিয়া সাধ্য ওলাইছে এডাল আৰু এডাল বিয়া সাধ ওলাইছে হয়নে কেইডাল বিয়া সাধ ওলাইছে দুডাল ব্যাসাধ ওলাইছে গতিকে আপোনালোকে দুডাল বিয়া সাধৰ নাম কি এক্স দিব লাগিব মানে এডালৰ যিমান দীঘল এইডালো সিমানেই দীঘল হ'ব হয়নে মানে বি বিন্দুৰ পৰাও দুডাল ব্যাস ওলাইছে গতিকে দডালৰ নাম কি দিব লাগিব আমি একেই দিব লাগিব ধৰক আমি এইডাল যদি আমি এক্স দিওঁ তাৰপিছত ধৰক আপোনালোকে এইডাল ৱাই দি লওক চিডাল ৱাই দিয়ক আৰু বিডাল আপোনালোকে জেদ দি লওক বিয়া খাদ্ধ মই আপোনালোকক কৈছিলো যে এডাল বিয়া সাৰদ্ধ যিমান দীঘল এইডালো সিমানেই দীঘল হব বিৰ পৰাও এইডাল যিমান এইডাল সিমান একেই দীঘল হব বিয়া সাৰ্ধবোৰ সদায় একেই সমান দীঘল হয়নে গতিকে আপোনালোকে এটা এটা বস্তু মন কৰক মানে লিখি যাওক ইয়াৰ বাহু আপোনালোকে এনেকে লিখক এইখিনি জেগাত লিখক এ চি ইকুৱেল কিমান হ'ব এ চি মানে কি এ চি ক'ত ক'ত আছে এক্স আৰু ৱাই দুটা লগ হৈছে হয়নে এক্স ৱাই যোগ কৰাৰ পিছত কিমান হৈছে আঠ চেণ্টিমিটাৰ মানে এক্স প্লাছ ৱাই ইকুৱেল কিমান হৈছে আঠ হৈছে হয়নে এইটো আপোনালোকে সমীকৰণ নম্বৰ এক এনেকৈ দি থৈ দিয়ক এইটো ট্ৰেডিচনেল মেথড হয় ঠিক আছে এইবাৰ আপোনালোকে উলিয়াওক এ বি বাহুৰ মানটো ঠিক আছে এ বি আপোনালোকে কিমান পাব এ বিত কি কি আছে এক্স আৰু জেড আছে হয়নে মানে কি আছে এক্স প্লাছ জেদ ইকুৱেল কিমান এ বি বাহুডালৰ মান চাৰি চেণ্টিমিটাৰ হয়নে গতিকে এইটো আপোনালোকে চাৰি চেণ্টিমিটাৰ দি দিয়ক এনেকৈ এইটো দুই নম্বৰ সমীকৰণ হিচাপে লিখি থওক তাৰপিছত কি আছে ইয়াৰ পিছত এ বি পালোঁ এ চি পালোঁ এ বি পালোঁ এইবাৰ আমাক কি লাগে বি চি নাইবা চি বি হয়নে গতিকে আপোনালোকে যি হ'লে লিখিব পাৰে বি চি লিখক কি আছে বি চিত ৱাই আৰু জেদ আছে হয়নে গতিকে আপোনালোকে এনেকৈ লিখিব পাৰে যিটো জেদ আছে জেদ প্লাছ ৱাই সমান কিমান এইটো বাহুৰ মান এইটো বাহুৰ মান হৈছে ছয় চেণ্টিমিটাৰ হয়নে গতিকে আপোনালোকে এইটো সমীকৰণ নম্বৰ তিনি এনেকৈ দি থৈ দিয়ক ঠিক আছে ইয়ালৈকেতো আপোনালোকে সকলোৱে বুজি পালে হয়নে গতিকে আপোনালোকে এতিয়া এটা কাম কৰক ইয়াৰ যিটো প্ৰথমটো সমীকৰণ সমীকৰণৰ কামটো প্ৰথমে কৰি লওক যে এক নম্বৰ সমীকৰণৰ কামটো কৰিম এক নম্বৰ সমীকৰণত কি কৈছে সেইটো আপোনালোকে লক্ষ্য কৰক প্ৰথমে যে এনেকে কৈছে এক্স প্লাছ ৱাই ইকুৱেল আমাক কিমান বুলি কৈছে আঠ বুলি কৈছে হয়নে এতিয়া যদি এক্সৰ মান উলিয়াব লাগে এক্স সমান কিমান হ'ব ৱাইটো সেইপিনে গুচি যাব আঠটোতো আছেই অলৰেডি ৱাই টো যদি সেইপিনে যায় কি হ'ব মাইনাছ ৱাই হ'ব মানে এক্সৰ যিটো মান এক্সৰ মানটো আমি কিমান পালোঁ এইট মাইনাছ ৱাই পালোঁ হয়নে এইখিনিলৈকে আপোনালোকে সকলোৱে বুজি পালে মানে এইখিনিলৈকে আপোনালোকৰ ক্লিয়াৰ হ'ল এতিয়া আপোনালোকে পিছৰ ষ্টেপটো চাওক এতিয়া এই যি আমি এক্সৰ মান পালোঁ এক্সৰ মানটো আমি সমীকৰণ নম্বৰ যিটো দুই নম্বৰ সমীকৰণ ইয়াত আমি বহুৱাই দিম মানে ইয়াত আমি পুট কৰি দিম ঠিক আছে আপোনালোকে এনেকৈ লিখক এতিয়া যে এক্সৰ মান এনেকৈ লিখি লওক সমীকৰণ দুইত বহুৱাই এনেকৈ আপোনালোকে লিখি লওক এক্সৰ মান সমীকৰণ দুইত বহুৱালে কি হ'ব সমীকৰণ দুইত এক্সৰ মান যদি বহুৱাই দিওঁ এক্স মানে কি আছিলে এইট মাইনাছ ৱাই আছিলে হয়নে তাৰপিছত কি আছে প্লাছ জেদ আছে সমান চাৰি মানে এইটো সমীকৰণ দুইত এক্সৰ মান আমি বহাই দিছোঁ ঠিক আছে ইয়ালৈকেতো আপোনালোকে সকলোৱে বুজি পালে এতিয়া চাওক ইয়াত কি হ'ব জেদ টুতো আছে প্লাছত আছে মাইনাছ ৱাই আছে হয়নে চাৰিৰ পৰা যদি আঠ হয় তেতিয়াহ'লে কিমান থাকিব এই চাৰিৰ পৰা আঠটো আমি সমান চিনত সিপিনে গ'লেতো বিয়োগ হয়নে মানে জেড মাইনাছ ৱাই ইকুৱেল আমি কিমান পাইছো মাইনাছ চাৰি পাইছো এইখিনিলৈকে আপোনালোকৰ ক্লিয়াৰ গতিকে আপোনালোকে এটা কাম কৰক এইটো সমীকৰণ নম্বৰ চাৰি এনেকে দি থৈ দিয়ক ঠিক আছে এতিয়া আপোনালোকে এটা বস্তু লক্ষ্য কৰক যে ইয়াত কি আছে জেদ মাইনাছ ৱাই হয়নে জেদ মাইনাছ ৱাই ইকুৱেল মাইনাছ ফ'ৰ আছে আৰু তিনি নম্বৰ যিটো সমীকৰণ ইয়াত কি আছে জেদ প্লাছ ৱাই ইকুৱেল প্লাছ ছিক্স আছে হয়নে গতিকে দুয়োটা সমীকৰণ আমি যোগ কৰি কিনে এইটো আমি কি কৰিব পাৰোঁ ইয়াৰ পৰা আমি জেদৰ মান উলিয়াই ল'ব পাৰোঁ ঠিক আছে নিশ্চয় আপোনালোকে বুজি পাইছে মই এতিয়া আপোনালোকক দেখুৱাই দিম কেনেকৈ জেদৰ মান উলিয়াম আপোনালোকে এনেকৈ লিখক যে সমীকৰণ তিনি যোগ সমীকৰণ চাৰি এই দুটা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম সমীকৰণ তিনি কি আছিলে জেদ প্লাছ ৱাই ইকুৱেল আছিলে ছিক্স সমীকৰণ চাৰিটো কি আছে যে জেদ মাইনাছ ৱাই ইকুৱেল কিমান আছে মাইনাছ ফ'ৰ আছে ঠিক আছে দুইটা যদি আমি যোগ কৰোঁ এই দুটা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে কি হ'ব ছয় আৰু মাইনাছ চাৰি যদি যোগ কৰোঁ তেতিয়াহ'লে কি হ'ব দুই হ'ব হয়নে নিশ্চয় আপোনালোকে জানে এইটো তাৰপিছত এটা ৱাই যোগ আছে এটা ৱাই বিয়োগ আছে গতিকে দুইটা যদি যোগ কৰোঁ জিৰ' হৈ যাব একো নাথাকে তাৰপিছত জেদ কি হ'ব এটা যোগ এটা জেদ আৰু এটা জেদ দুটা কি হ'ব জেদ হ'ব মানে দুটা জেদ সমান কিমান দুই এটা জেদ সমান কিমান হ'ব এক হ'ব মানে এই যিটো জেদৰ মান জেদৰ মান আমি পাই গলো মানে ইয়াত আছিল নে বি কেন্দ্ৰ কৰি কিনে গৈছিল জেদডাল ওলাই মানে জেদ বেয়া খাদ্যডাল ওলাই গৈছিল জেদৰ মান আমি কিমান পালো এক চেণ্টিমিটাৰ পালো ঠিক আছে হৈ গ'ল আমি এটা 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 মান আমি পাই গ'লো জেদৰ মান পালোঁ আমি এক চেণ্টিমিটাৰ এতিয়া আমি কি কৰিম চাব আপোনালোকে সকলোৱে এই যিটো জেদৰ মান পালোঁ এই জেদৰ মানটো আমি এতিয়া কি কৰিম দুই নম্বৰ যিটো সমীকৰণ দুই নম্বৰ সমীকৰণত বহুৱাই দিম অৰ্থাৎ এই যিটো দুই নম্বৰ সমীকৰণ ইয়াত আমি বহুৱাই দিম আপোনালোকে ইয়াত এনেকৈ লিখক যে জেদৰ মান সমীকৰণ দুইত বহুৱাই এনেকৈ আপোনালোকে দি দিব পাৰে এইটো জেদৰ মান সমীকৰণ দুইত বহুৱাই ঠিক আছে সমীকৰণটো কি আছিলে এক্স প্লাছ জেদ হয়নে গতিকে এক্সটো লিখি থওঁক প্লাছ জেডৰ মান কিমান এক হয়নে জেডৰ মান কিমান পাইছিলোঁ এক পাইছিলোঁ এতিয়া সমান কি আছে ইপিনে চাৰি আছে হয়নে মানে এক্স ইকুৱেল কিমান হ'ব এতিয়া এই প্লাছ ওৱানটো সেইপিনে গ'লে কি হ'ব মাইনাছ ওৱান হ'ব মানে চাৰিৰ পৰা এক গ'লে কিমান থাকিব তিনি থাকিব মানে আমি এক্সৰ মান পাই গ'লো এক্সৰ মান আমি কিমান পালো তিনি পালো জেডৰ মান আমি কিমান পালোঁ এক পালো আমাক এতিয়া কাৰ মান লাগে ৱাইৰ মান লাগে মানে এই চিত্ৰটোত আমি কাৰ কাৰ মান পালোঁ জেডৰ মান পালোঁ এক্সৰ মান পালোঁ মানে এক্স ব্যাসৰ মান পালোঁ জেড ব্যাসাধুডালৰ মান পালোঁ আমাক যদি ৱাই ব্যাসাধুডালৰ যদি মানটো পাওঁ তাৰপিছত সহজ হৈ যাব হয়নে গতিকে আমি ৱাইৰ মান এতিয়া কেনেকৈ উলিয়াম আপোনালোকে সেইটো চাওক যে ৱাইৰ মানটো আমি কেনেকৈ উলিয়াম এই যিটো আমি এক্সৰ মান পালোঁ এই এক্সৰ মানটো ইয়াৰ যিকোনো এটা সমীকৰণত আমি পোট কৰি দিব পাৰোঁ ধৰক এক নম্বৰ সমীকৰণতো পোট কৰি দিব পাৰোঁ ঠিক আছে গতিকে এনেকৈ লিখক আপোনালোকে যে এক্সৰ মান এক্সৰ মান সমীকৰণ একত বহুৱাই এনেকৈ আপোনালোকে লিখি দিয়ক সমীকৰণ একটো কি আছিলে যে সমীকৰণ একটো আছিলে এক্স প্লাছ ৱাই ইকুৱেল আঠ হয়নে গতিকে এক্সৰ মান আমি কিমান পাইছোঁ এক্সৰ মান আমি পালোঁ কিমান তিনি ন গতিকে তিনি যোগ ৱাই ইকুৱেল কিমান আঠ হয়নে গতিকে ইয়াৰ পৰা যদি আমি ৱাই উলিয়াব লাগে তেতিয়াহ'লে কি হ'ব তিনিটো ইপিনে প্লাছ এইপিনে গ'লে কি হ'ব মাইনাছ হ'ব মানে আঠৰ পাঁচ গ'লে আঠৰ তিনি গ'লে কিমান পাঁচ হ'ব মানে আমি ৱাইৰ মান পাই গ'লোঁ এক্সৰ মান পালোঁ জেদৰ মানো পালোঁ মানে আটাইকেইডাল ব্যাসাৰ্ধমান পাই গ'লোঁ এতিয়া ব্যাসাৰ্ধবোৰ যোগ কৰিলে কিমান হ'ব জেদ কিমান আছিলে এক এক্স কিমান তিনি আৰু ৱাই কিমান পাঁচ মানে তিনি একে তিনি চাৰি চাৰি পাঁচে ন চেণ্টিমিটাৰ মানে বিয়া সাধৰ যোগফল কিমান ন চেণ্টিমিটাৰ আৰু এই ভিডিঅ' এই যিটো গণিত এই গণিতটো ট্ৰেডিচনেল মেথড মতে কৰাতে কিমান সময় গ'ল মিনিমাম আঠ মিনিট সময় গ'ল হয়নে মই বুজাই দি আছোঁ সেইবাবে আঠ মিনিট গ'ল কিন্তু আপোনালোকে নিজে কৰিলেও কিমান গ'লহেঁতেন মিনিমাম পাঁচ মিনিট সময় গ'লহেঁতেন গতিকে এই যিটো প্ৰশ্ন এই প্ৰশ্নটো মই আপোনালোকক শ্বৰ্ট ট্ৰিক্সৰ দ্বাৰা কৰি দেখুৱাম আপোনালোকে জাষ্ট অকণমান বুজিবলৈ চেষ্টা কৰিব এইবাৰ আপোনালোকক মই শ্বৰ্ট ট্ৰিক্স মতে কৰি দেখুৱাম চাব কি আছে তাৰপিছত বি তাৰপিছত চি বিন্দু হয়নে এইডাল কিমান দীঘল আঠ চেণ্টিমিটাৰ এইডাল কিমান দীঘল চাৰি চেণ্টিমিটাৰ আৰু এইডাল কিমান দীঘল ছয় চেণ্টিমিটাৰ হয়নে গতিকে আমাক কি কৈছে যে এই ব্যাসাৰ্ধবোৰ উলিয়াব দিছে গতিকে আপোনালোকে প্ৰথম অৱস্থাত এটা বস্তু মন কৰক যে এটা বৃত্তৰ পৰা কেইডালকেই ব্যাসাৰ্ধ গৈছে দুডাল দুডাল ব্যাসাৰ্ধ গৈছে মানে ইয়াৰ পৰাও দুডাল গৈছে ইয়াৰ পৰাও দুডাল গৈছে ইয়াৰ পৰাও দুডাল ব্যাসাৰ্ধ গৈছে এইখিনি আপোনালোকে বুজি লওক এতিয়া আপোনালোকে চাওক এই যিটো ত্ৰিভুজ এ বি চি এটা যি ত্ৰিভুজ হৈছে এই ত্ৰিভুজটোৰ যিমান পৰিসীমা হ'ব পৰিসীমা মানে কি এইডালৰ যোগফল এইডালৰ যোগফল আৰু এইডালৰ যোগফল গতিকে এই যোগফলটোক যদি আমি দুইৰে হৰণ কৰি দিওঁ কিয় দুইৰে হৰণ কৰি দিম যিহেতু দুডাল দুডাল বিয়া সাধাৰু আছে গতিকে সেইটো কি হ'ব তেতিয়া আমি সহজে ব্যাসাৰ্ধ যোগফলটো পাই যাম গোটেইখিনি যোগফল আধা হৈ যাব হয়নে মানে ইয়াৰ পৰাও যদি এডাল হয় ইয়াৰো যদি এডাল হয় আৰু ইয়াৰো যদি এডাল হয় তেতিয়াহ'লে ত্ৰিভুজটোৰ যি পৰিসীমা হ'ব পৰিসীমাটোৰ সমানে আধা হ'ব হয়নে গতিকে চাওক প্ৰথম অৱস্থাত আপোনালোকে এই ত্ৰিভুজটোৰ যদি পৰিসীমা উলিয়াব লাগে কেনেকৈ উলিয়াব লাগে আটাইকেইটা বাহুৰ যোগফল মানে কি হ'ব এটা আছে ছয় ছয় চাৰি দহ হয়নে আৰু দছে আছে কিমান ওঠৰ চেণ্টিমিটাৰ ত্ৰিভুজটোৰ কি পৰিসীমা হয়নে এই ওঠৰ চেণ্টিমিটাৰক যদি আপোনালোকে ডাইৰেক্ট দুইৰে হৰণ কৰি দিয়ে তেতিয়াহ'লে কিমান পাব ন চেণ্টিমিটাৰ পাব মানে ন চেণ্টিমিটাৰ কি এই ব্যাস বড়োৰৰ যোগফল ঠিক আছে জাষ্ট দহ ছেকেণ্ড সময়তে আপোনালোকে এইটো এনেকৈ কৰিব পাৰিব আৰু সেনেকৈ কৰিলে কিমান মিনিমাম আপোনালোকৰ পাঁচ ছয় মিনিট গুচি যাব গতিকে যিটো পদ্ধতিত আপোনালোকে সুবিধা পায় সহজ পায় সেইটোতে আপোনালোকে কৰিবলৈ চেষ্টা কৰিব মাত্ৰ অকণমান মেথছত বিশেষকৈ নিজৰ যিটো ব্ৰেইন ব্ৰেইনবোৰ ইউজ কৰিবলৈ চেষ্টা কৰিব যিমানে আপোনালোকে ব্ৰেইনটো খটুৱাব সিমান সহজে সিমান কি কম সময়ৰ ভিতৰতে আপোনালোকে প্ৰশ্নৰ উত্তৰবোৰ কৰিবলৈ পাৰিব গতিকে বন্ধুসকল চাওক যিহেতু এটা প্ৰশ্ন কৰোঁতে আমাৰ বহুতখিনি সময় গুচি গ'ল গতিকে আৰু আজি মাত্ৰ এটা প্ৰশ্ন ল'ম ইয়াৰ পিছত তাৰ পিছত যিবোৰ বাকীবোৰ প্ৰশ্ন বাকীবোৰ প্ৰশ্ন আমি ধুনীয়াকৈ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম মই আপোনালোকক কৈছোৱে যে অসম পুলিচৰ যিখন প্ৰশ্ন কাকত এই প্ৰশ্ন কাকখন মোলৈ এজন বন্ধুয়ে পঠাইছিলে গতিকে এই চেগতে তেখেতলৈ জনাইছো মই অশেষ ধন্যবাদ আৰু আপোনালোকৰ হাততো যদি এনেকুৱা ধৰণৰ কিবা প্ৰশ্ন কাকত নাইবা যদি প্ৰশ্ন আছে অসম পুলিচৰ সৈতে জড়িত তেতিয়াহ'লে আপোনালোকে সকলোৱে মোৰ হোৱাটছএপ নম্বৰৰ জৰিয়তে পঠাব পাৰে নাইবা মোৰ ইনষ্টাগ্ৰামৰ জৰিয়তে আপোনালোকে পঠাব পাৰে ঠিকে বন্ধুসকল এইবাৰ আগবাঢ়িছো ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ অৰ্থাৎ এই প্ৰশ্ন কাকতখনৰ পৰৱৰ্তী প্ৰশ্ন এঘাৰ নম্বৰ প্ৰশ্নটোলৈ যে প্ৰশ্নটো আমাক দিছে কিমান সৰল সোতত চাৰি বছৰলৈ মুঠ ধন মূলধনৰ চাৰি গুণ

চাৰি বছৰৰ পিছত কিমান হ'ব চাৰিশ টকা হ'ব এতিয়া আমাক সুধিছে যে কিমান টকা সুত হ'ব লাগিব মানে সুতৰ পাৰ্চেণ্টেজটো কিমান হ'ব লাগিব সেইটো সুধিছে গতিকে বন্ধুসকল এইটো আপোনালোকক মই দুটা মেথডৰে কৰি দেখুৱাম মানে এটা ট্ৰেডিশ্যনেল মেথড লগতে আনটো শ্বৰ্ট ট্ৰিক্স ঠিক আছে গতিকে আপোনালোকে দুটা মেথডেৰে ভালদৰে চাব নিশ্চয় খুব ভাল লাগিব প্ৰশ্নটো বহুত বেছি ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত আহিবই আহিব গতিকে সকলোৱে সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো সকলোৱে লাইক কৰিব কোনেও লাইক নকৰাকৈ নাথাকিব অকল আপোনালোকে নিশ্চয় সকলোৱে প্ৰশ্নটো বুজি পাইছে নহয়নে যে প্ৰশ্নটো আমাক এনেকুৱাকৈ কৈছে যে কিমান মূলধন আমি নাজানো কিন্তু চাৰি বছৰ পিছত সেই মূলধনটো কিমান হ'ব বুলি কৈছে চাৰিগুণ হব বুলি কৈছে গতিকে আমাক কি উলিয়াব দিছে সৰল সোধ উলিয়াব দিছে ঠিক আছে প্ৰথমে আপোনালোকে সকলোৱে কি ধৰি লওক যিটো মানে মূলধন আছে মূলধনক আমি কি বুলি কওঁ প্ৰিন্সিপল বুলি কওঁ হয়নে মানে পি পিটো আপোনালোকে ধৰি লওক কিমান এক্স বুলি ধৰি লওক ঠিক আছে ধৰা হ'ল মূলধন কিমান এক্স এতিয়া আপোনালোকৰ যিটো মুঠ ধন হ'ব মানে সুতে মুলিত যিমান হ'ব চাৰি বছৰ পিছত কিমান হ'ব মানে এই এমাউণ্টটো কিমান হ'ব এই মানে এমাউণ্ট হয়নে এমাউণ্টটো কিমান হ'ব এক্সৰ চাৰিগুণ চাৰিগুণ মানে কিমান হ'ব ফ'ৰ এক্স হ'ব ঠিক আছে ইয়ালৈকে আপোনালোকে সকলোৱে বুজি পালে যে মূলধনটো যদি এক্স হয় তেতিয়াহ'লে মুঠ যিটো ধন সেইটো কিমান হ'ব ফ'ৰ এক্স হ'ব হয়নে এতিয়া চাওক এতিয়া মূলধনৰ পৰা মুঠ ধন হ'ব লাগিলে যিটো সৰল সুত ইয়াত বৃদ্ধি হ'ল কিমান বৃদ্ধি হ'ল যদি আমি সৰল সুত উলিয়াব লাগে তেতিয়াহ'লে কি কৰিব লাগিব আমি সৰল সুত সমান কিমান হ'ব এৰ পৰা পি ইটো বিয়োগ দিব লাগিব মানে ফ'ৰ এক্সৰ পৰা এক্স বিয়োগ দিলে যিখিনি পাম সেইখিনি হ'ব মানে সৰল সুদ হয়নে মানে ফ'ৰ এক্স বিয়োগ এক্স ইকুৱেল কিমান হ'ব থ্ৰী এক্স হ'ব থ্ৰী এক্সটো কি হ'ব এই সৰল সুদ হ'ব নিশ্চয় এইখিনিলৈকে আপোনালোকে সকলোৱে বুজি পালে মই বহুত সহজভাৱে আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে জাষ্ট ভালদৰে শুনিব নিশ্চয় বুজি পাব এতিয়া চাওক যিটো সূত্ৰ আছিল সৰল সূতৰ সেই সূত্ৰমতে আমি ফল' কৰিম যে এছ আই সৰল সূত হয়নে চিম্পুল ইণ্টাৰেষ্ট ইকুৱেল কি আছিলে আছিলে পি টি আৰ ৱাই হাণ্ড্ৰেড আছিল নিশ্চয় সকলোৱে আপোনালোকে জানে এতিয়া এছ আই মানে কিমান পালোঁ আমি চিম্পুল ইণ্টাৰেষ্ট থ্ৰী এক্স পালো গতিকে মানবোৰ বহুৱাই দিয়ক ঠিক আছে প্ৰিন্সিপল কিমান ধৰিছিলো আমি এক্স ধৰিছিলোঁ অকে নিশ্চয় বুজি পাইছে পুৰণ টি মানে কিমান আছিল টাইম টাইম মানে আমি কিমান পাইছিলোঁ চাৰি বছৰ হয়নে গতিকে এইটো চাৰি দেখি থওঁক আৰ মানে কি আছিলে ৰেট অফ ইণ্টাৰেষ্ট এইটো আমি নাজানো এইটো আমাক উলিয়াব দিছে গতিকে এইটো যেনেকে আছে তেনেকৈ থাকক আৰ টো আৰ হৈ থাকক অ'কে তাৰপিছত তলৰ যিটো হাণ্ড্ৰেড হাণ্ড্ৰেড টু হাণ্ড্ৰেড হিচাপে আপোনালোকে সকলোৱে লিখি থৈ দিয়ক এতিয়া আপোনালোকে চাওক ইয়াত কি উলিয়াব দিছে আমাক আৰ উলিয়াব দিছে গতিকে আপোনালোকে আৰ ইকুৱেল লিখিব পাৰে যেতিয়া আপোনালোকে আৰ টোপিনে লৈ আহিব তেতিয়া আপোনালোকে কি লিখিব লাগিব এই যিটো এশ আছে এই এশটো আপোনালোকে কত লিখিব লাগিব এইবাৰ ওপৰত লিখিব লাগিব ঠিক আছে ইয়াৰে যিটো থ্ৰী এক্স আছে এই এশৰ লগত আপোনালোকে এইটো থ্ৰী এক্সটো পূৰণ কৰিব লাগিব আৰু ওপৰত কি আছে এক্স আৰু ফ'ৰ হয়নে মানে এক্স পূৰণ ফ'ৰ এইটো তলত লিখিব লাগিব অকে এইখিনিলৈকে আপোনালোকে সকলোৱে বুজি পালে এতিয়া ইয়াৰে এক্স ইয়াৰে এক্স কাটা কাটি গ'ল ঠিক আছে তাৰপিছত আৰ ইকুৱেল কিমান থাকিলে তিনি এশ গুণ কিমান হ'ব তিনিশ তলত কি আছে চাৰি আছে হয়নে মানে তিনিশক যেতিয়া চাৰিৰে হৰণ কৰিব আপোনালোক সকলোৱে তেতিয়া আপোনালোকে পাব ছেভেণ্টি ফাইভ মানে আৰটো কি ৰেট অফ ইণ্টাৰেষ্ট গতিকে ৰেট অফ ইণ্টাৰেষ্ট সদায় কিহত ওলায় পাৰ্চেণ্টেজত ওলায় গতিকে এই প্ৰশ্নটো শুদ্ধ উত্তৰ কি হ'ব পয়সত্তৰ শতাংশ হ'ব মানে সৰল ফুট ঠিক আছে পয়সত্তৰ শতাংশ সৰল সোতত চাৰি বছৰৰ মূলধন কি হ'ব সোতে মোলে চাৰি গুণ হ'ব অ'কে নিশ্চয় সকলোৱে বুজি পাইছে এইটো আছিল ট্ৰেডিচনেল মেথড এইবাৰ মই আপোনালোকক এটা শ্বৰ্ট মেথড বুজাই দিম শ্বৰ্ট মেথডটো মাত্ৰ আপোনালোকে দহ ছেকেণ্ডতে উলিয়াব পাৰিব ঠিক আছে গতিকে শ্বৰ্ট মেথডটো আপোনালোকে কেনেকৈ উলিয়াব আপোনালোকে কি কৰিব লাগিব আৰে উলিয়াব লাগিব হয়নে যিহেতু আৰটো আমাক উলিয়াব দিছে আৰ উলিয়াব লাগিলে প্ৰথম কথা আপোনালোকে এনেকে এডাল হৰণ চিন দি ল'ব লাগিব তলত লিখিব লাগিব আপোনালোকে যিটো সময় টি দিয়া আছে সময়টো তলত লিখিব লাগিব আৰু ওপৰত আপোনালোকে এনেকৈ লিখিব লাগিব মূলধনৰ যিমান গুণ ঠিক আছে মূলধন যিটো দিয়া থাকিব মূলধনৰ যিমান গুণ দিয়া থাকিব এনেকৈ আপোনালোকে লিখক মূলধনৰ যিমান গুণ ঠিক আছে তাৰ পৰা আপোনালোকে ব্যয় কৰিব লাগিব এক এইটো শ্বৰ্ট ট্ৰিক্স হয় এইটো আপোনালোকে সকলোৱে লিখি থৈ দিব পাৰে ঠিক আছে এতিয়া এই যিটো আমি আৰ উলিয়াম আৰটো কেনেকৈ উলিয়াম সময়টো কিমান চাৰি বছৰ দিয়া আছে সকলোৱে আপোনালোকে জানে

পঁচিছ বাৰ যাব আৰু পঁচিছ তিনিগুণ কিমান পয়সত্তৰ শতাংশ হ'ব মাত্ৰ দহ ছেকেণ্ডৰ ভিতৰতে আপোনালোকে উলিয়াব পাৰিব এই প্ৰশ্নটো এনেকৈ সমাধান নিশ্চয় আপোনালোকৰ সকলোৰে ভাল লাগিছে নহয়নে বহুত বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় মই আজি আপোনালোকলৈ জাষ্ট দুটা প্ৰশ্ন আগবঢ়ালোঁ কিন্তু দুটা প্ৰশ্ন বহুত বেছিয়ে গুৰুত্বপূৰ্ণ এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে কেৱল অসম পুলিচৰ পৰীক্ষাতেই যি লিখিব লাগিব এনেকুৱা নহয় যিকোনো কম্পেটেটিভ এক্সামতে এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আহে আৰু যি যিহেতু এইখন অসম পুলিচৰ প্ৰশ্ন আছিল প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ চ' এইখনৰ বাকী যিবোৰ প্ৰশ্ন মানে বাকী যিবোৰ গণিতৰ প্ৰশ্ন আটাইবোৰ গণিতৰ প্ৰশ্ন মই আপোনালোকে এনেকৈ দুটা তিনিটা চাৰিটা যিমান পাৰো এদিনত ইমানটাকে কৰি দিবলৈ চেষ্টা কৰিম আৰু মই খুব সহজভাৱে খুব মানে গাঁৱলীয়া ভাষাতে আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম যাতে আপোনালোকে সকলোৱে বুজি পায় কোনেও যাতে খকোজা নালাগে কাৰো কিয়নো কিছুমান এনেকুৱা ভিডিঅ' আপোনালোকে দেখিব ইউটিউবতে যে ভিডিঅ'টোত মানে গণিত কৰি থৈ গ'ল কিন্তু আপোনালোকে বুজি নাপালে মানে বহুত স্পীডতে কৰি থৈ গুচি গ'ল যিটো নিয়ম আছে নিয়ম মতেই কৰিলে কিন্তু বহুতেই বুজি নাপায় চ' মই সেইসকল ষ্টুডেণ্টকো মানে খুব সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিম যিসকল ষ্টুডেণ্ট মানে মেথছত বহুত বেছি দুৰ্বল মই আপোনালোকক খুব গাঁৱলীয়া ভাষাত এনেকৈ এনেকৈ কৰি দিবলৈ চেষ্টা কৰিম নিশ্চয় আপোনালোকে সকলোৱে আজিৰ দুটা প্ৰশ্ন ভালদৰে বুজি পাইছে আৰু যদি সকলোৱে বুজি পাইছে তেতিয়াহ'লে সকলোৱে ভিডিঅ'টো লাইক কৰিব কোনেও লাইক নকৰাকৈ নাথাকিব কিয়নো আপোনালোকে ভিডিঅ'টো যিমান বেছি লাইক আৰু শ্বেয়াৰ কৰিব সিমান বেছি পিছত আপোনালোকলৈ ভিডিঅ' দিবলৈ মোৰ মানে উৎসাহ জাগিব নিশ্চয় আপোনালোকে বুজি পাইছে মানে মই আপোনালোকক ফ্ৰীকে কি ধুনীয়াকৈ মানে গণিতবোৰ শিকাই আছো আপোনালোকে জাষ্ট মোক ফ্ৰীকে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব দি থাকক নিশ্চয় আপোনালোকৰ লাভ মোৰো লাভ হয়নে গতিকে সকলোৱে ভিডিঅ'বোৰ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈ সকলোকে এৰিছোঁ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে মানে ইয়াৰ পিছৰ মানে খণ্ডটো লৈ আহিম গতিকে সকলোৱে পিছৰ ভিডিঅ'টোলৈ ৱেইট কৰি থাকিব গতিকে আজিলৈ সকলোকে এৰিছোঁ বাই বাই জয় অসম